টু মাই ইউটিউব চ্যানেল। আপোনালোক কেনে আছে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। সো গাইজ, আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজি মই এটা একেবাৰে নতুন ভিডিঅ'। আপোনালোক যদি মোৰ চেনেলটো নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। সো গাইজ, আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চাওক, আজি মই বনাম দহি কচুৰ খাৰ। সেইকাৰণে মই লৈছোঁ ইয়াত কলা দহি কচু লৈছোঁ। চাওক, এনেকৈ মই টুকুৰা টুকুৰ কৰিছোঁ। এতিয়া মই এইখিনি ভালকৈ চিলি ল'ম, ওপৰৰ ছালটো এনেকৈ চিলি ল'ম। চাওক, ওপৰৰ ছালটো চিলি ভালকৈ ধুই মই এইখিনি কাটি ল'ম। কাটি কেনেকৈ মই খাৰ বনাওঁ আজি আপোনালোকক গোটেই ভিডিঅ'টোত দেখুৱাম। আপোনালোকে গোটেই ভিডিঅ'টো শেষলৈকে চাই থাকিব, স্কিপ নকৰাকৈ। সো গাইজ, এতিয়া এইখিনি আমি ভালকৈ চিলি ধুই ধাই কাটি লওঁ। মই দহি কচুখিনি এনেকৈ ধুই ধাই চিলি এনেকৈ চিলি ডোখৰ ডোখৰকৈ কাটি লৈছোঁ, মাজত ফালি লৈছোঁ, তেতিয়া সোনকালে সিজি যাব। এনেকৈ এইখিনি লৈছোঁ আৰু এইফালে মই লৈছোঁ এবাটি মচুৰ দাইল আৰু এবাটি লৈছোঁ ৰহৰ দাইল। আৰু ইয়াত লৈছোঁ মই কেইটামান কেঁচা জলকীয়া, এটা নহৰু, এটা পিঁয়াজ আৰু এডোখৰ আদা লৈছোঁ। এতিয়া মই প্ৰথমত যিখিনি দাইল লৈছোঁ সেইখিনি মই তিয়াই থ'ম অকণমান সময়ৰ কাৰণে, তেতিয়া দাইলখিনি কোমলি আহিব। এতিয়া এইখিনি অকণমান পানীৰে তিয়াই থৈ দিম অকণমান সময়। চাওক, এইখিনি তিয়াই থৈ দিছোঁ। এইখিনি কোমলি অহালৈকে মই আদা নহৰু জলকীয়া পিঁয়াজ এইখিনি ভালকৈ কাটি ল'ম আৰু এইফালে ল'ম এটা বাটিত সৰিয়হ। মই বগা সৰিয়হ লৈছোঁ, আপোনালোকে ক'লা সৰিয়হ ব্যৱহাৰ কৰিব পাৰে। চাওক, মই বগা সৰিয়হ লৈছোঁ ইমানখিনি। এতিয়া সৰিয়হ নহৰু আদা এইখিনি পিচি ল'ম আৰু দাইলখিনি কোমলিবলৈ দিম অকণমান সময়, পানীত তিয়াই থৈ দিম। তিয়াই থৈ দাইলখিনি পিচিব নালাগে। তাৰপিছত কেনেকৈ কি কৰোঁ মই আপোনালোকক দেখুৱাই থাকিম, সকলোকে ভিডিঅ'টো চাই থাকিব। দাইলখিনি তিয়াই থৈছিলোঁ, তিয়াই ধুই ধাই ভালকৈ লৈছোঁ, দাইলখিনি কোমলি গৈছে। আৰু এইফালে লৈছোঁ মই আদা নহৰুৰ পেষ্ট আৰু ইয়াত লৈছোঁ মই সৰিয়হখিনি পিচি, এইফালে লৈছোঁ পিঁয়াজ আৰু জলকীয়াখিনি এনেকৈ পিচি লৈছোঁ গোটেইখিনি। গোটেইখিনি বস্তু পিচাৰ পিছত এইফালে মই এখন কেৰাহী লৈছোঁ। কেৰাহীখনত এতিয়া আমি দি দিম দহি কচুখিনি, দি তাৰপিছত গোটেই মছলাখিনি ইয়াত দি দিম। সানি শুনি একেবাৰে আমি গেছ অন কৰি দিম। দহি কচু ইয়াত দি দিছোঁ। এতিয়া মই ইয়াত দি দিম, মই যিখিনি দাইল তিয়াই থৈছিলোঁ সেইখিনি ইয়াত দি দিছোঁ একেলগে। আৰু ইয়াত দি দিম গোটেই মছলাখিনি, আদা নহৰু পেষ্ট, সৰিয়হ পেষ্ট, এইফালে জলকীয়া আৰু পিঁয়াজৰ পেষ্ট। আৰু ইয়াত দিম আমি পৰিমাণ অনুসৰি তেল, মিঠাতেলৰ ব্যৱহাৰ কৰিম মই। মই ইয়াত এক চামুচ মিঠাতেল দিম, যিহেতু খাৰ হয় বেছি তেল দিলেও বেয়া লাগিব খাই, সেইকাৰণে মই এক চামুচ মিঠাতেলৰ ব্যৱহাৰ কৰিম। চাওক, ইয়াত মই এক চামুচ মিঠাতেল দি দিছোঁ আৰু ইয়াত দিম এতিয়া পৰিমাণ অনুসৰি নিমখ, দিছোঁ দুই চামুচ নিমখ। এতিয়া আমি এই গোটেই বস্তুখিনি ভালকৈ মিক্স কৰি ল'ম। মিক্স কৰি মই গেছটো অন কৰি দিম, এড কৰিম সেইটো হ'ল খোৱা চৌদা। চাওক, খোৱা চৌদা লৈছোঁ মই হাফ চামুচ, এইখিনি ইয়াত দি দিম, তেতিয়া আমাৰ কচুখিনি ভালকৈ সিজি যাব। এতিয়া মই গেছটো অন কৰি দিম, অন কৰি ইয়াৰ ঢাকোনখন মাৰি দিম। যেতিয়া এইখিনি লাহেকৈ পমি আহিব তেতিয়া আমি ইয়াত পানী এড কৰি দিম। অন কৰি এনেকৈ ঢাকি দিছোঁ, আপোনালোকেও ঢাকি থৈ দিব, গেছটো বেছি বঢ়াই নিদিব, মিডিয়াম ফ্লেমত ৰাখিব।
যেতিয়া এখনি পমি আহিব তেতিয়া আমি আকৌ এবাৰ লৰাই ইয়াত পৰিমাণ অনুসৰি পানী এড কৰি দিম স্মিট হৈ গৈছে এতিয়া মই ঢাকনখন খুলি চাম এসক এখনি লাহেকে পমি আহিছে এতিয়া আমি পানী নিদো যেতিয়া গুটেখিনি একেবাৰে পমি আহিব তেতিয়াহে আমি ইয়াত পানী দিম এতিয়া আমি এখনি ভালকে লৰাই আকৌ মই ঢাকি দিম খাবলে খুবই টেস্টি হয় আপোনালোকে এনেকৈ বনাই খাই চাব আৰু আপোনালোকেনো কেনেকৈ দহি কচু বনাই খায় কমেণ্ট কৰি জনাবচোন এতিয়া ঢাকি থৈ দিম মই সিজি আহিছে লাহেকৈ এতিয়া মই ইয়াত দি দিম পানী মই যিখিনি পানী মচলা পিচিছিলোঁ মচলা পিচা পানীখিনিয়ে ইয়াত মই ব্যৱহাৰ কৰিম চাওক এবাটি পানী মই দিছোঁ এতিয়া গেছটো কমাই থ'ব কমাই থৈ আকৌ ঢাকনখন মাৰি দিম এতিয়া মই মাৰি এইখিনি পানী শুকাই গ'লে আৰু যদি পানী লাগে মই পানী আৰু অলপ লাগিব পিছত ব্যৱহাৰ কৰিম এতিয়া ঢাকনখন মাৰি দিম মিনিট পিছত আকৌ এবাৰ খুলি চাইছোঁ চাওক এইখিনি শুকাই আহিছে লাহেকৈ এতিয়া ইয়াত মই দি দিম আৰু এবাটি পানী পানী দিয়াৰ পিছত উতলিলে মই এইখিনি নমাই দিম আৰু নিমখৰ টেষ্টটো চাই ল'ব যদি কম হয় তেনেহ'লে আপোনালোকে দিব পাৰে আৰু পৰিমাণ অনুসৰি যিমান লাগে আপোনালোকক ইয়াত মই পানী দি দিলোঁ এবাটি এতিয়া এইখিনি উতলি আহিলে মই নমাই দিম উতলি আহিছে এতিয়া খাৰ হৈ গ'ল ৰেডি আৰু মই গেছটো অফ কৰি দিম মই গেছ অফ কৰি দিছোঁ এতিয়া এইখিনি মই নমাই ল'ম অকণমান ঠাণ্ডা হ'লে উলিয়াই আপোনালোকক দেখুৱাইছোঁ খাৰ হৈ গ'ল ৰেডি আৰু মই এতিয়া নমাইছোঁ কেৰাহীৰ পৰা অকণমান ঠাণ্ডা হ'বলৈ দিছিলোঁ তাৰপিছত নমাইছোঁ এয়া চাওক বহুত টেষ্টি হৈছে খাবলৈ আপোনালোকে খাই চাবচোন এনেকৈ ঘৰত বনাই দহি কচুৰ খাৰৰ জুতি ল'ব গৰমৰ দিনত খাবলৈ খুবেই টেষ্ট হয় এনেকৈ বনাই খাব গৰম গৰম ভাতৰ লগত আৰু যিকোনো পিটিকা ইয়াৰ লগত খাব পাৰে আলু চাটনি বা আলু পিটিকা বা কঁঠালগুটিৰ পিটিকা ইয়াৰ লগত খুবেই টেষ্ট হয় খাবলৈ আপোনালোকে এনেকৈ বনাই খাই চাব আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো Thank you guys.